নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে কেইটামান বিগ ব্ৰেকিং নিউজ আজি হৈছে 28 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব আজি ৰাজ্যত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গ পদৰ নিযুক্তি পৰীক্ষা ৰাজ্য চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাৰ সময়ত যাতে কোনো ধৰণৰ মেজালিৰ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে পৰীক্ষাৰ দিনটোত অৰ্থাৎ আজিৰ দিনটোত 4 ঘণ্টা সময় ইন্টাৰনেট সেৱা কৰ্তন কৰা বিষয়টোক নজিৰবিহীন ঘটনা আখ্যা দিছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে এই মুহূৰ্তত জনাই আছো কেইটামান ডাঙৰ খবৰ আজি ৰাজ্যত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা আৰু আজিৰ দিনটোত ইন্টাৰনেট সেৱা কৰ্তন কৰাক লৈ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে কেইটামান ডাঙৰ মন্তব্য কৰিছে ইন্টাৰনেট সেৱা কৰ্তনৰ ফলত সাধাৰণ লোকৰ জীৱন যাপনত বিৰূপ প্ৰভাৱ পৰে আৰু পৰীক্ষাৰ সময়ত ইয়াক কৰ্তন কৰাৰ প্ৰয়োজন নাই বুলি মন্তব্য কৰিছে শিল্পীগৰাকীয়ে আজিৰ দিনটোত হ'ব লগা তৃতীয় বৰ্গৰ পৰীক্ষাৰ সময়ত ৰাজ্যৰ 25খন জিলাত ইন্টাৰনেট সেৱা কৰ্তন কৰা প্ৰসংগত জুবিন গাৰ্গে নিজৰ প্ৰতিক্ৰিয়া দাঙি ধৰি কয় পৰীক্ষা হলত প্ৰৱেশ কৰাৰ পূৰ্বে পৰীক্ষাৰ্থীসকলৰ মোবাইল ফোনবোৰ জমা দি পৰীক্ষা দিয়াই ভাল হ'ব লগতে জুবিন গাৰ্গে কয় এটা পৰীক্ষাৰ বাবে ইন্টাৰনেট কৰ্তন কৰা কথা মই প্ৰথমবাৰৰ বাবে শুনিছো পৰীক্ষা হলত প্ৰৱেশ কৰাৰ আগতে পৰীক্ষাৰ্থীসকলে যদিহে মোবাইল ফোন জমা দিলেহেঁতেন বা সমস্যাটোৰ অন্য কোনো বিকল্প সমাধান উলিয়ালেহে ভাল আছিল ইন্টাৰনেট সেৱা অবিহনে মানুহে বহু সমস্যাৰ সন্মুখীন হয় ওলা উবেৰ খাদ্য ডেলিভাৰী সেৱাকে ধৰি সকলো ধৰণৰ অনলাইন সেৱাত ব্যাঘাত জন্মে তেওঁ লগতে তেনেধৰণৰ মন্তব্য কৰিছে উল্লেখযোগ্য যে 20 আগষ্টত অনুষ্ঠিত হৈ যোৱা চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ সময়তো ইন্টাৰনেট কৰ্তন কৰা হৈছিল আৰু সেই বিষয়টো লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল ইফালে পৰীক্ষাৰ নামত এইবাৰ যদি পুনৰ ইন্টাৰনেট কৰ্তন কৰে তেন্তে গুৱাহাটীৰ ওলা উবেৰ চালকসকলে নিষিদ্ধ ঘোষিত সংগঠন আলফালৈ যাব বুলিও হুংকাৰ প্ৰদান কৰিছে আজি পৰীক্ষাৰ সময়ছোৱাত ইন্টাৰনেট সেৱা কৰ্তন কৰাক লৈ এতিয়া জাঙুৰ খাই উঠে ওলা উবেৰ চালকসকল কিন্তু আজি 28 তাৰিখে পুনৰ ৰাজ্যৰ 25খন জিলাত কৰ্তন কৰা হ'ব মোবাইল ইন্টাৰনেট তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাসমূহ স্বচ্ছ আৰু নিকা কৰিবৰ বাবে ৰাজ্য চৰকাৰে এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু এই সিদ্ধান্ত লৈ এতিয়া বিৰোধিতা কৰিছে ওলা উবেৰৰ চালকসকলে কাৰণ মোবাইল ইন্টাৰনেট সেৱা কৰ্তন কৰিলে তেওঁলোকে ওলা উবেৰৰ গাড়ীসমূহ চলাব নোৱাৰিব যাৰ ফলত তেওঁলোকৰ বৃহৎ লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব আজি অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ বাবে ইন্টাৰনেট কৰ্তন কৰিব বুলি গম পোৱাৰ পিছতে ওলা উবেৰৰ চালকসকলে এইবাৰ আলফালৈ যোৱাৰ ডাঙৰ হুংকাৰ দিছে তেওঁলোকে কয় ইউপিএছচিৰ নিচিনা সৰ্বভাৰতীয় পৰীক্ষাত যদি ইন্টাৰনেট কৰ্তন নকৰে তেনেহ'লে তৃতীয় বৰ্গৰ পৰীক্ষাত ইন্টাৰনেট কৰ্তন কৰাৰ যুক্তিকত এয়া আচলতে চৰকাৰৰ বিফলতা যদি আজি ইন্টাৰনেট কৰ্তন কৰে তেনেহ'লে গণেশগুৰি উৰণীয়া সেতুৰ ওপৰত কাহি বাতি লৈ প্ৰতিবাদত বহাৰো হুংকাৰ দিছে ওলা উবেৰৰ চালকসকলে ওলা উবেৰৰ চালকসকলে চৰকাৰক পেটৰ ভাত মুঠি নামাৰিবলৈ আহ্বান জনাইছে পৰৱৰ্তী খবৰটো হৈছে পাকিস্তানত ভয়ংকৰ বান পৰিস্থিতিৰ ফলত শ শিশুকে ধৰি মুঠ 1000 লোকে প্ৰাণ হেৰুৱাইছে ধাৰাবাহিকভাৱে হৈ যোৱা বৰষুণৰ ফলত সৃষ্টি হোৱা বানপানীয়ে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে পাকিস্তানত দেশৰ পৰিস্থিতি ইমানেই ভয়ংকৰ যে এতিয়ালৈকে বান আৰু বৰষুণৰ ফলত 1000ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে পাকিস্তানত এনে দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থাও ঘোষণা কৰিছে পাকিস্তানৰ কাকতত প্ৰকাশিত এক প্ৰতিবেদন অনুসৰি বানপানী আৰু ধাৰাসাৰ বৰষুণৰ ফলত 343টা শিশুসহ 1000 লোকৰ মৃত্যু ঘটিছে ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ তথ্য অনুসৰি 14 জুনৰ পিছত দেশৰ সৰ্বাধিক মৃত্যু হৈছে হিন্দ প্ৰদেশত ইফালে কৰাচী পাঞ্জাব বেলুচিস্তানৰ পৰিস্থিতি এতিয়াও উদ্বেগজনক হৈ আছে পাকিস্তানৰ সংবাদ মাধ্যমৰ মতে দেশৰ 70% বানপানীৰ কবলত পৰিছে আৰু সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে হিন্দ প্ৰদেশত
এই ভয়াবহ বানপানীৰ বাবে পাকিস্তানত 3 কোটি লোক গৃহহীন হৈ পৰিছে।